হ্যালো গাইজ, আজি দেখিবলৈ পাব অধিবেশনৰ পাৰ্ট টু। সো গাইজ, মো চ্যানেলটো যোনে নতুন আছে সাবস্ক্রাইব কৰি ল'ব। সো গাইজ, এইটো মঞ্চৰ মূল মঞ্চ হয়। কিমান আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে। আপোনালোকক ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ।
সো গাইজ আপোনালোকে ভিডিও চাই আছে নেকি? ভিডিও শেষ হ'ল, আপোনালোকে যাওক 3 নম্বৰ পাৰ্টলৈ অপেক্ষা কৰক। ধন্যবাদ।